चादिर्विसर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ধন্দাহত নাতিনী দুজনী এই গোসানী সন্তুষ্ট কৰা ইমান সহজ নহয়। মুঠতে কৈ থলো ময়ো নাযাওঁ আৰু এক কদম হিলিব নোৱাৰিব। অবু পূজা বুলি আমাৰ দুটাই অকণ ওলাই যাবলৈ দিয়কচোন। এ জানো নহয় দুইটাই পূজাত কি চাবলৈ যাওঁ। মুঠতে কৈ থলো কোনো যাব নোৱাৰ। ধন্দাহত নাতিনী দুজনী দুন্দাহত। কিন্তু মোক ঘৰতে পকোৱা পিঠা খোৱাব লাগিছে। কি পকোৱা পিঠা? জেলেপি। পৰা নহয় জানো তাৰ মনত পৰিছে। অ যাব নোৱাৰ, মই ঘৰতে জেলেপি বনাই খোৱাম।